Ну no, ладно. ড্ৰাগছ বা নিচাযুক্ত সামগ্ৰীৰ অবৈধ সৰবৰাহৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছে আৰু এই অভিযানৰ এক অংশস্বৰূপে যোৱা কালি আবেলি আমাৰ এটা বিশেষ অভিযান চলিছিলে আৰু এই অভিযানটো লখিমপুৰ থানাৰ অন্তৰ্গত উজান তাৰাপুৰ অঞ্চলত এই অভিযান চলিছিলে আৰু এই অভিযান কালত আমি ত্ৰিছটাকৈ চাবোনৰ বাকচত সন্দেহযুক্ত হিৰইন থকা অৱস্থাত আমি এটা গাড়ীৰ পৰা আমি জব্দ কৰোঁ যিখন গাড়ীৰ পৰা আমি জব্দ কৰোঁ সেই গাড়ীখনৰ নাম্বাৰ হৈছে এম জেড জিৰ' ওৱান জে জিৰ' ডাবল চেভেন জিৰ' ডাবল ফ'ৰ ফ'ৰ এই গাড়ীখন চুবুৰীয়া ৰাজ্যৰ পৰা ইয়ালৈ আহিছিলে আৰু যেতিয়া গাড়ীখন ইণ্টাৰচেপ্ট কৰা হয় তাত থকা যিজন ব্যক্তি তেওঁৰ নাম দিলৱাৰ হুছেইন তেওঁৰ পিতৃৰ নাম হ'ল কৰিম উদ্দিন কৰিম উদ্দিন তেওঁৰ ঘৰ হ'ল পাথাৰকাণ্ডি শ্ৰীভূমি তেওঁ এই গোটেই সামগ্ৰীখিনি ত্ৰিছটা চাবোনৰ বাকেছত সন্দেহযুক্ত হিৰইন তেওঁ কঢ়িয়াই লৈ আহিছিলে আৰু যেতিয়া আমি স্থলীতে আৰু ইণ্ডিপেণ্ডেণ্ট উইটনেছৰ উপস্থিতিত আমি গোটেই সামগ্ৰীখিনি তাত ড্ৰাগ টেষ্টিং কিটৰ জৰিয়তে আমি পৰীক্ষণ কৰোঁ আৰু পৰীক্ষণ কালত সম্পূৰ্ণৰূপে ইতিবাচক উত্তৰ পোৱাৰ পিছত আমি গোটেই সামগ্ৰীখিনি স্থলীতে আমি জব্দ কৰোঁ আৰু বিহিত আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ থাকোঁ যিখিনি সামগ্ৰী আমি জব্দ কৰিলোঁ বা জব্দকৃত সামগ্ৰীৰ সন্দেহজনক সন্দেহযুক্ত হিৰইন আছিলে তাৰ ওজন আছিলে চাৰিশ এক গ্ৰাম আৰু তাৰ লগতে এটা আইফোন আছিলে এই দুই দুয়োটা দুয়োটা সামগ্ৰী আমি চলিতে জব্দ কৰোঁ আৰু প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এই যিখিনি সামগ্ৰী আমি জব্দ কৰিলোঁ এই সামগ্ৰীখিনি চুবুৰীয়া ৰাজ্যৰ পৰা আমাৰ জিলাৰ মাধ্যমেদি ট্ৰেঞ্জিট পইণ্ট হিচাপে ইয়াৰ পৰা বহিঃৰাজ্যলৈ বহিৰা ৰাজ্যলৈ লৈ যোৱাৰ তেওঁলোকৰ এক পৰিকল্পনা আছিলে আৰু এই সামগ্ৰীখিনি যেতিয়া সাম সামগ্ৰিকভাৱে যিখিনি জব্দ কৰা হৈছে সামগ্ৰীখিনিৰ চোৰাং বজাৰত ইয়াৰ মূল্য প্ৰায় তিনি কোটিৰো অধিক হ'ব গতিকে বৰ্তমান সময়ত ইয়াৰ অধিক তথ্য লাভৰ কাৰণে আমাৰ অনুসন্ধান চলি আছে আৰু ইয়াৰ ফৰৱাৰ্ড লিংকেজ আৰু বেকৱৰ্ড লিংকেজে যি আছে তাৰ বিষয়েও আমি অনুসন্ধান কৰি আছোঁ আৰু যেতিয়ালৈকে এই ধৰণৰ অবৈধ সৰবৰাহ বা অবৈধ বেহা আর নিচাযুক্ত সামগ্রীর বিরুদ্ধে নিচাযুক্ত সামগ্রীর অবৈধ বেহায় চলি থাকবে ততালেক আমার এই অভিযান অব্যাহত থাকিব